নমস্কাৰ আপুনি চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী সৌদিহে প্ৰবঞ্চনাৰ জাল অনলাইন প্ৰবঞ্চক বিশাল ফুকনক আজি আদালতত হাজিৰ কৰোৱাৰ সম্ভাৱনা সুমি বৰাৰ ভাতৃ ৰাজীৱ বৰাক থানাত হাজিৰৰ নিৰ্দেশ দিয়া হৈছে এই মুহূৰ্তত ব্ৰেকিং নিউজ আমি জনাইছো আজি আদালতত হাজিৰ কৰা হ'ব পাৰে মহাপ্ৰবঞ্চক বিশাল ফুকনক আৰু একে সময়তে সুমি বৰাৰ ভাতৃ ৰাজীৱ বৰাক থানাত হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছে ইতিমধ্যে আৰক্ষীয়ে থানাৰ পৰা যাবলৈ দিছে বিশালৰ মেনেজাৰ বিপ্লৱ হাজৰিকাক আৰক্ষীৰ জেৰাত পোহৰলৈ আহিছে বিশালৰ বহু তথ্য ডিব্ৰুগড়ত বিশাল ফুকনৰ আছে দুটা কাৰ্যালয় এটা চিৰিং চাপৰি আৰু আনটো কাৰ্যালয় আছে বৈৰাগী মঠত বিশালৰ দুইটা কাৰ্যালয়ত মুঠ নগৰাকী কৰ্মচাৰী আছে মাহত 2,30,000 টকাৰ দৰমহা দিয়ে কৰ্মচাৰীক ব্যক্তিগত একাউণ্টৰ পৰা ধন বিনিয়োগ কৰি আছিল বিশালে ইতিমধ্যে আৰক্ষীয়ে বিশালৰ 9টাকৈ একাউণ্ট চিল কৰিছে মঙলবাৰে নিশা পুনৰ বিশালৰ স্বাস্থ্য পৰীক্ষাৰ বাবে মেডিকেললৈ নিয়া হয় আজি আদালতত হাজিৰ কৰাৰ সম্ভাৱনা আছে বিশাল ফুকনক আৰু বিশাল ফুকন সন্দৰ্ভত আৰু বহু বিস্ফোৰক তথ্য লাভ কৰা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ তথ্য এই মুহূৰ্তত আমি জনাইছোঁ দুটাকৈ কাৰ্যালয় আছে ডিব্ৰুগড়ত এটা চিৰিং চাপৰি আনটো কাৰ্যালয় আছে বৈৰাগী মঠত বিশালৰ দুয়োটা কাৰ্যালয়ত আছে 9গৰাকীকৈ কৰ্মচাৰী মাহত 2,30,000 টকাৰ দৰমহা দিয়ে কৰ্মচাৰীক ব্যক্তিগত একাউণ্টৰ পৰা ধন বিনিয়োগ কৰি আছিল বিশালে ইতিমধ্যে আৰক্ষীয়ে বিশালৰ 9টাকৈ একাউণ্ট চিল কৰিছে মঙলবাৰে নিশা পুনৰ বিশালৰ স্বাস্থ্য পৰীক্ষাৰ বাবে মেডিকেললৈ নিয়া হয় আৰু আজি সুমি বৰাৰ ভাতৃক আৰক্ষী থানাত হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছে ইফালে তেজপুৰ আৰক্ষীৰ জালত পৰিছে মোষ্ট ৱান্টেড হেমেন ৰাভা অনলাইন ট্ৰেডিঙৰ নামত 300 কোটি টকাৰো অধিক টকা আত্মসাত কৰাৰ অভিযোগ একাংশ ভুক্তভোগী যুৱকে বিচাৰি আছিল হেমেন ৰাভাক তেজপুৰৰ কছাৰীগাঁও আৰক্ষী চকীত একাংশ ভুক্তভোগীয়ে দাখিল কৰিছিল এজাহাৰ দীৰ্ঘদিন ধৰি আৰক্ষীয়ে বিচাৰি আছিল হেমেন ৰাভাক মঙলবাৰে অনলাইন ট্ৰেডিঙৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সৰব হৈ থকাৰ সময়তে একাংশ ভুক্তভোগী যুৱকে তেজপুৰৰ মুঢ়াতেতেলিত থকা অনলাইন ট্ৰেডিং প্ৰতিষ্ঠান গিনি কেপিটেলত যোগাযোগ কৰে হেমেন ৰাভাক ভুক্তভোগী একাংশ যুৱকে দিনত একেলগে আহাৰ গ্ৰহণ কৰি একেখন হোটেলতে নিশাও কটায় আৰু তাৰ পিছত অতি কৌশলেৰে বিনিয়োগ কৰা ধন বিচৰা যুৱককে অপহৰণৰ অভিযোগ তুলি আৰক্ষীক গোচৰ দিয়ে আৰক্ষীয়ে পুৱা হোটেলখনত অভিযান চলাই হেমেন ৰাভাসহ আটাইকেইজন যুৱকক আটক কৰি তেজপুৰ সদৰ থানালৈ লৈ আহে বহু লোকৰ পৰা ধন আত্মসাত কৰি বিলাসী বাহন ক্ৰয় কৰাৰ লগতে গঢ়িছিল বিশাল সা সম্পত্তি মূল অভিযুক্ত হেমেন ৰাভাৰ মাতৃ আৰু প্ৰেয়সীও বৰ্তমান থানাত উপস্থিত হৈছে মোৰ আপোনাৰ 10 লাখ টকা দিয়া আছিলে তাৰে মোৰ লগৰ এজনৰ 3.5 লাখ দিয়া আছে এজনৰ 3 লাখ দিয়া আছে আৰু এজনৰ কাৰোবাৰ 1 লাখ কাৰোবাৰ 50,000 সেনেকে দিয়া আছিলে তেওঁলোকে মাহেকত আমাক 7% বা 8% হাৰত মানে এটা ইণ্টাৰেষ্ট দিম বুলি ভাবিছে বা মানে কৈছিলে সেই হিচাপত আমি কোৰ্ট এগ্ৰিমেণ্ট কৰি আমি যোনটো টকা দিছো তেওঁলোকে আমাক এখন ৰিটাৰ্ণ চিকিউৰিটি চেক দিছিলে আৰু যিহেতু কালি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰাৰ পিছত যে এনেকুৱা মানে ট্ৰেডিং স্কিমৰ পৰা বা এনেকুৱা ট্ৰেডিং স্কেমৰ পৰা ৰাইজ আঁতৰি থাকিব লাগে আমি নিউজটো পাই আমি ইমিডিয়েট আমাৰ মুঢ়াতেতলিত অৱস্থিত তেজপুৰ মুঢ়াতেতলিত অৱস্থিত আমাৰ গিনি কেপিটেলৰ অফিচত গৈ পেলাই তেওঁলোকক আমি যোগাযোগ কৰিলোঁ আমি তেওঁলোকে যি আমাক এগ্ৰিমেণ্ট দিছিলে যি আমাক চেক পাৰ্ট দিছিলে আমি তেওঁলোকক মানে ৰিটাৰ্ণ দিব আমি বিচাৰিলো আমি ক'লো যে আমাৰ চেক পাৰ্ট আমাক লৈ লওক আমাৰ মূল টকাটো আমাক দিয়ক আমাক একো সুদ নালাগে আমাক একো ইণ্টাৰেষ্টৰ পইচা নালাগে তেওঁলোকে এই পইচা আহি আছে আধা ঘণ্টাৰ পিছত আহিব 1 ঘণ্টাৰ পিছত আহিব তেওঁলোকে 3টা বজাৰ পৰা আপোনাৰ ৰাতি 10টা বজাই দিলে 11টা বজাই দিলে আমাৰ লগত তেওঁ দুপৰীয়া আমাৰ লগত লাঞ্চ কৰিছে ৰাতি আপোনাৰ আমাৰ লগত ডিনাৰ কৰিছে পইচা আহিব আমি ৰখি আছো আমি এহাত পইচা আহিব আমাৰ কষ্টৰ পইচা যিহেতু আমি লোন লৈ পইচা দিছো আৰু তাৰপিছতে আপোনাৰ এইটো আপোনাৰ গিনি কেপিটেল বুলি কয় আছে তেজপুৰত SMC গিনি কেপিটেল বুলি আছে SMC হেমেন ৰাভা অনলাইন ট্ৰেডিং প্ৰবঞ্চনাৰ অভিযোগত আৰু এজনক গ্ৰেপ্তাৰ কৰা হৈছে ডিব্ৰুগড়ত দ্বিতীয়জন অনলাইন ট্ৰেডিং প্ৰবঞ্চকক গ্ৰেপ্তাৰ বিশাল ফুকনৰ পিছত গ্ৰেপ্তাৰ ৰঞ্জিত কাকুতিক গ্ৰেপ্তাৰ কৰি ডিব্ৰুগড় আৰক্ষীয়ে বৰ্তমান জেৰা চলাই আছে ৰঞ্জিতৰ বিৰুদ্ধে ছ'চিয়েল মিডিয়াত বিভিন্নজনে উত্থাপন কৰিছিল অভিযোগ এয়া আমি দেখুৱাইছো এটা ডাঙৰ পোষ্ট ৰঞ্জিত কাকুতিৰ বিৰুদ্ধে এই ডাঙৰ পোষ্ট কৰি সমগ্ৰ ঘটনাৰ বিষয়ে অৱগত কৰিছিল ভুক্তভোগীয়ে
আৰু তাৰ পিছত অভিযান চলাই বিশাল ফুকনৰ পিছত ৰঞ্জিত কাকুটিক গ্ৰেপ্তাৰ কৰা হৈছে। ৰঞ্জিতৰ বিৰুদ্ধে ছ'চিয়েল মিডিয়াত এনেদৰে বিভিন্নজনে অভিযোগ উত্থাপন কৰিছিল। ট্ৰেডিং এফ এক্স নামেৰে প্ৰবঞ্চনাত জাল পেলাইছিল ৰঞ্জিতে। ধৃত ৰঞ্জিত কাকুটিৰ ঘৰ ডিব্ৰুগড়ৰ জীৱন ফুকন নগৰত বিভিন্নজনৰ পৰা কোটি কোটি টকা আত্মসাত কৰাৰ অভিযোগ। প্ৰবঞ্চনাৰ জালেৰে ৰঞ্জিতে কোটি টকাৰ বাসগৃহ নিৰ্মাণ কৰাৰ অভিযোগ। ট্ৰেডিং এফ এক্সৰ লগত জড়িত টেঙাখাটৰ প্ৰফুল্ল বৰা নামৰ আন এজন লোক পলাতক হৈ আছে। টেঙাখাটৰ প্ৰফুল্ল বৰা প্ৰফুল্ল বৰা স্বাস্থ্য বিভাগৰ কৰ্মচাৰী বুলি জানিব পৰা হৈছে। ডিব্ৰুগড়ৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক জেছিম আহমেদৰ সৈতে। জেছিম, ইতিমধ্যে পূৰ্বৰ বুলেটিনত আপুনি আমাক জনাইছিল এই প্ৰবঞ্চকটোৰ কোলা আখ্যান কোলা অধ্যায় প্ৰবঞ্চনাৰে কোটি কোটি টকা হৰাত কৰিছিল, শেহতীয়াকৈ আৰু কি খবৰ আছে? হয়, আমি যদি চাওঁ আচলতে গোটেই ৰাজ্যতে এতিয়া আচলতে কেঁচু খান্দিলে সাপ ওলোৱাৰ দৰে প্ৰসংগ আহি পৰিছে আৰু গোটেই ৰাজ্যত বিভিন্ন শিতানত আচলতে বিভিন্ন ঠাইত বিভিন্ন শিতানত ধন এইদৰে আচলতে বিনিয়োগ কৰা লোকৰ সংখ্যা আৰু বিনিয়োগৰ নামত আত্মসাত কৰা ধন আত্মসাত কৰা লোকৰ ইজনৰ পাছত সিজনৰ তথ্য আহিছে। তেনেদৰে ডিব্ৰুগড়ত যি বিশাল ফুকনৰ আচলতে নাম প্ৰথমতে সাঙুৰ খাইছিলে, ডিব্ৰুগড় প্ৰবঞ্চনাৰ মুখ্য জালৰ ভিতৰত বিশাল ফুকনৰ নাম ওলাইছিলে, অভিযোগ উত্থাপন হৈছিলে আৰু তাৰ পাছত পুনৰ ৰঞ্জিত কাকতি নামৰ এজন লোকৰ তথ্য ওলালে। ৰঞ্জিত কাকতিয়ে ডিব্ৰুগড়ৰ জীৱন ফুকন নগৰত থাকি লৈ তেওঁ নিজৰ ঘৰ তাত আৰু তাৰ পাছতেই তাৰ পৰাই আচলতে গোটেই এইটো যি নয়দাৰ আচলতে এটা ট্ৰেডিং এফেক্স নামৰ যিটো প্ৰতিষ্ঠান সেই প্ৰতিষ্ঠানটোৰ বিনিয়োগৰ নামত লাখ লাখ লোকৰ পৰা ধন সংগ্ৰহ কৰিছিলে। কাৰণ আমি যি তথ্য পাইছোঁ ৰঞ্জিত কাকতিৰ ডাউন লাইনতে আছে লক্ষাধিক লোক, প্ৰায় ডেৰ লাখ মানুহ আৰু ডেৰ লাখ মানুহ আৰু ৰঞ্জিত কাকতিৰ দৈনিক যিটো আয় আচলতে দৈনিক এই যি ট্ৰেডিং এপৰ পৰা বা ট্ৰেডিং এই এনেধৰণৰ ট্ৰেডিং এফেক্সৰ পৰা সংগ্ৰহ কৰা ধনৰ নিজৰ পৰিমাণ সেয়া হৈছে 10-15 লাখ টকা। আৰু বিশাল ফুকনৰ পুনৰবাৰ ক'ম, বিশাল ফুকনৰ যে যি কথা ওলাইছিলে যে 200 কোটি, এওঁ কিন্তু 1000 কোটিৰো অধিক বুলি এতিয়ালৈকে জানিব পৰা গৈছে। ট্ৰেডিং এফেক্টছৰ লগত জড়িত বহু লোকে আচলতে সদৰ থানালৈ আহিছে, নিজৰ পৰিচয়সমূহ লুকুৱাই থৈছে কাৰণ পইচাসমূহ সোমাই আছে, পইচাসমূহ ওলাব লাগে, তেওঁলোকৰ যথেষ্ট পইচা বিনিয়োগ কৰিছে। আৰু স্বাস্থ্য বিভাগৰ বহু লোক আচলতে এই ট্ৰেডিং এফেক্টছৰ লগত জড়িত, প্ৰফুল্ল বৰা নামৰ যিজন ব্যক্তি সেইজন টেঙাখাটৰ মেলেৰিয়া বিভাগৰ আচলতে স্বাস্থ্য বিভাগৰ মেলেৰিয়া বিভাগত কৰ্মৰত এজন লোক বুলি জানিব পাৰিছে। আৰু এইসকল লোকে যি ৰঞ্জিত কাকতি প্ৰফুল্ল বৰা এইসকল লোকৰ যি ভংগীমা আচলতে জীৱন ধাৰণৰ ষ্টাইল লাইফষ্টাইল যিটো কয় যথেষ্ট ধনী ধনবন্ত লাইফষ্টাইল এটা হঠাৎ সলনি হ'ল। এটা মানুহৰ লাহে লাহে হয় বা মানুহে ক্ৰমান্বয়ে উপাৰ্জন কৰি মানুহ আগবাঢ়ে। তেওঁলোকে এটা সাধাৰণ সৰ্বসাধাৰণ জীৱন এটা সৰ্বসাধাৰণ লোকৰ দৰে জীৱন এটা কটাইছিল বা মধ্যবিত্তৰ দৰে জীৱন এটা কটাইছিল, হঠাৎ 2-3 বছৰৰ ভিতৰত তেওঁলোকৰ আকাশলংঘীভাৱে আচলতে তেওঁলোক পৰিৱৰ্তন হ'ল জীৱনশৈলী, তেওঁলোকৰ থকা খোৱা ৰহন চহন সকলো অধিকাৰীৰ দৰে অডি মেলেৰিয়া বিভাগত কৰ্মৰত যিগৰাকী ব্যক্তি তেওঁৰ কথা ওলাইছে যে অডিৰ দৰে এখন বাহন আচলতে বিলাসী বাহন লৈ তেওঁ কাৰ্যালয়লৈ আহ যাহ কৰে। তেনেধৰণে ৰঞ্জিত কাকতিৰ ঘৰৰ বা আমি বিশাল ফুকনৰ ঘৰৰ যি আচবাবসমূহ আছিলে যথেষ্ট দামী দামী আচবাব ব্যৱহাৰ কৰিছে, যিসমূহ সাধাৰণতে উচ্চ মধ্যবিত্ত পৰিয়ালে সাধাৰণতে ব্যৱহাৰ নকৰে, যি উপাৰ্জন দৈনিক উপাৰ্জনৰ এটা লিমিটেশ্যনৰ ভিতৰত চলে তেনে মানুহে আচলতে ইয়াত আমাৰ ইয়াত দেখা নাযায়। তেনেধৰণৰ বহু ধনৱন্ত লোকৰ আচলতে পৰিয়ালকেন্দ্ৰিকভাৱে ধনৱন্ত লোকৰ যিসমূহ ঘৰত আচবাব হয় তেনেধৰণৰ দেখা গৈছে। এতিয়া একে সময়তে মই কথাষাৰ আৰু জয়ন্ত ক'ব খুজিম, চুমি বৰাৰ প্ৰসংগ আহিছে, যিগৰাকী কোৰিঅগ্ৰাফাৰ বুলি ক'ব খুজিছে বহুজনে। সেই চুমি বৰাৰ বৰ্তমান আচলতে গুৱাহাটীৰ কেইবাজনো অধিবক্তাৰ সৈতে যোগাযোগ কৰিছে, অগ্ৰিম জামিন লাভ কৰাৰ আচলতে তেওঁৰ এটা পৰিকল্পনা আছে। অৱশ্যে এই ক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা পৰৱৰ্তী সময়ত গম পোৱা যাব। মই পুনৰবাৰ ক'ম, চুমি বৰাই গুৱাহাটীৰ বিভিন্ন অধিবক্তাৰ সৈতে যোগাযোগ কৰিছে, আমাৰ ওচৰত যি শেহতীয়া তথ্য আছে। একে সময়তে বিশাল ফুকন যিজন আচলতে প্ৰথমতে ট্ৰেডিং এপৰ যোগেদি আচলতে গ্ৰেপ্তাৰ হৈছিলে ডিব্ৰুগড় আৰক্ষীৰ জিম্মাত এতিয়াও আছে, তেওঁক যোৱা নিশা যি মেডিকেল দ্বিতীয়বাৰলৈ গ্ৰেপ্তাৰ পাছত মেডিকেল কৰাবলৈ লৈ যোৱা হৈছিলে আৰু আজি বিশাল ফুকনক ন্যায়ালয়ত হাজিৰ কৰোৱা হ'ব আৰু বিশাল ফুকনৰ পৰা আৰু কি তথ্য সংগ্ৰহ কৰিব পাৰি সেইবাবে আৰক্ষীয়ে হয়তো 7-14 দিনৰ নিজৰ জিম্মাত আৰক্ষীৰ জিম্মাত লোৱাৰ সম্ভাৱনা আছে আমি শেহতীয়া তথ্য। অৱশ্যে পৰৱৰ্তী সময়ত এইসমূহ কথা স্পষ্ট হ'ব। আৰু চুমি বৰাৰ ভাতৃ ৰাজীৱ বৰাক থানাত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে, সেই সন্দৰ্ভত কি তথ্য আছে? হয় নিশ্চয়, আৰক্ষীয়ে আচলতে তদন্ত চলাই আছিলে যিটো পাৰ্চেলি আচলতে চুমি বৰাৰ ভাতৃৰ জীৱনশৈলী সাধাৰণ আছিলে। তেওঁ আমি যি শেহতীয়া তথ্য লাভ কৰিছোঁ চুমি বৰা ভাতৃয়ে
দেউতাকৰ ভাগৰ যিখন এখন তেওঁলোকৰ পৰিয়ালৰ আচলতে এখন সুলভ মূল্যৰ দোকান আছে, তেওঁলোকে সেয়া আচলতে জীৱন তাৰেই আচলতে জীৱিকা নিৰ্বাহৰ বাট আছিলে আৰু সৰু সুৰাকা, আৰু পাছত আচলতে মেডিকেল কোম্পানীৰ আচলতে ফাৰ্মা কোম্পানীৰ তেওঁলোকে ৰিপ্ৰেজেণ্টেটিভ হিচাপে কাম কৰিছিলে এটা স্থানীয় ফাৰ্মা কোম্পানী। তাৰ পাছত কিন্তু ৰাজীৱ বৰা যিগৰাকী আচলতে চুমি বৰাৰ এই বিষয়ক লৈ পেলাই বা বিশাল ফুকনৰ বিষয়ক লৈ পেলাই তেওঁলোকে এটা কোম্পানী আচলতে যি পাৰ্চেলিয়া বুলি গ্ৰেণ্ড অপেনিঙৰ যোগেদি এটা পাৰ্চেলিয়া বুলি মেডিচিন কোম্পানী অপেনিং কৰিলে আৰু তাৰ পাছতেই সকলোৰে নজৰত আহিছিলে এইসকল ব্যক্তি যে কেনেধৰণে সম্ভৱ হৈছে। এই এই যদি আপুনি গুগল চাৰ্চ কৰে, মই বুলি নহয়, গুগল চাৰ্চ কৰিলে আপুনি প্ৰতিজন মানুহে দেখিব পাৰ্চেলিয়া কোম্পানীৰ স্বত্বাধিকাৰীসকলৰ বা অনাৰশ্বিপ যাৰ আছে তেওঁলোকৰ আচলতে নামসমূহ তাত বিশাল ফুকনৰ নামটো স্পষ্টকৈ আছে, চুমি বৰাৰ ককায়েকৰ নাম আছে, চুমি বৰাৰ আৰু পৰিয়ালৰ এগৰাকী ব্যক্তিৰ নাম আছে, আচলতে চুমি বৰাৰ বৌয়েকৰ নাম আছে। এইসমূহ ধন আচলতে ক'ৰ পৰা আহিছে? যেতিয়া বিশাল ফুকন ওলাই আহিলে আগফাললৈ সন্মুখলৈ আহিলে, এইজন ব্যক্তি আচলতে ওলাই পৰিলে বিশাল ফুকন বুলি, কম বয়সীয়া এটা ল'ৰা, 22 বছৰীয়া এটা ল'ৰা, এজন 22 বছৰীয়া যুৱকৰ হাতত ইমান পৰিমাণৰ, ইমান বৃহৎ পৰিমাণৰ ধন ক'ৰ পৰা আহিলে? এই ট্ৰেডিং এফেক্টছৰ যেতিয়া বিষয়টো আহিলে তাত কোন কোন আছে সাঙুৰ খাওঁতে এওঁলোকৰ নাম ওলাইছে। চুমি বৰাৰ ঘনিষ্ঠতা, চুমি বৰাৰ বহুজনে কয় চুমি বৰাই পাতি লোৱা ভাতৃ বুলি আচলতে ক'ব খোজে বিশাল ফুকন, আৰু বিশালৰ লগত চুমি বৰাৰ বিভিন্ন সময়ত অনুষ্ঠান বা ইত্যাদিত আমি দেখিবলৈ পাইছোঁ যে এই অনুষ্ঠান কোনোবা এটা অনুষ্ঠানত গান গাই আছে বা তেনেধৰণৰ কাষত চুমি বৰা আছে। আচলতে তেওঁলোকৰ যি ভাতৃ ভগ্নীৰ যি ঘনিষ্ঠতা সেয়া আমি তাত সেই তেনেধৰণৰ অনুষ্ঠানবোৰত আচলতে আমি দেখা যায়। বহুজনে কয় তেওঁলোকে আচলতে ওচৰাচৰিকৈ থাকে নিজৰ যি আচলতে যথেষ্ট চিনাকি, তেওঁলোক যথেষ্ট ঘনিষ্ঠভাৱে আচলতে আত্মীয়ৰ দৰে থাকে। এই কথাবোৰ আচলতে এই কথাবোৰৰ পাছতে পৰিয়ালটোৰ লোকসকলে পৰিয়ালটোৰ লোকসকলৰ লগতো আচলতে আৰক্ষীয়ে নজৰত ৰাখিলে আৰু তাৰপাছতে ৰাজীৱ বৰাৰ আচলতে গোটেই তথ্যবোৰ আচলতে আৰক্ষীয়ে বিচাৰিছে। তাৰপাছতে আৰু ৰাজীৱ বৰাক আচলতে নিৰ্দেশ দিছে, জাননী জাৰি কৰিছে, আজি ডিব্ৰুগড়ত আচলতে আজি আচলতে আৰক্ষীৰ ওচৰত ৰাজীৱ বৰা হাজিৰ হ'বলৈ নিৰ্দেশ দিছে আৰু বোধ হয় তাৰপাছতে আচলতে পৰৱৰ্তী বৃহৎ এই চুমি বৰা বিশাল ফুকনৰ ইত্যাদিৰ যিসমূহ ধন আচলতে ক'ত কেনেকৈ বিনিয়োগ হৈছে, এই ৰাইজৰ পৰা সংগ্ৰহ কৰা ধন বা তেনেধৰণৰ তথ্য হয়তো প্ৰকাশ পাব পাৰে। কিন্তু লক্ষণীয় হ'ব যে ৰাইজৰ অভিযোগ বা তেনেধৰণৰ বিশালৰ বিৰুদ্ধে যিসমূহ অভিযোগ বৰ্তমান আৰক্ষীয়ে আচলতে উত্থাপন বা আৰক্ষীয়ে জেৰাত অব্যাহত ৰাখিছে বা মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে বিভিন্নজনক গ্ৰেপ্তাৰ কৰা হৈছে। আমি কেইবাটাও খবৰ ইতিমধ্যে আগবঢ়াইছো আমাৰ দৰ্শকসকলক। তেজপুৰৰ পৰা হেমেন ৰাভা নামৰ এজনক গ্ৰেপ্তাৰ, লগতে ডিব্ৰুগড়ৰ পৰা শেহতীয়া তথ্য আপুনি আমাক জনাই আছে, ৰঞ্জিত কাকুতি গ্ৰেপ্তাৰ কৰা হৈছে, বিশাল ফুকনক লৈ তোলপাৰ লাগি আছে ক'বলৈ গ'লে সমগ্ৰ ৰাজ্য। আনহাতে দীপাংকৰ বৰ্মন, ডি বি ষ্টকৰ দীপাংকৰ বৰ্মনক এতিয়াও গ্ৰেপ্তাৰ কৰিব পৰাই নাই আৰক্ষীয়ে। গতিকে আৰু কোনো লোক জালত পৰাৰ সম্ভাৱনা আছে নেকি? বিশেষকৈ ডিব্ৰুগড়ৰ যদি কথাই কওঁ, ডিব্ৰুগড়ৰ বিশাল ফুকনৰ কোনো সহযোগী বা ৰঞ্জিত কাকুতিৰ কোনো সহযোগী জালত পৰাৰ সম্ভাৱনা আছে নেকি? মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশ, নিশ্চয় মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতে আচলতে আৰক্ষীও তৎপৰ হৈছে। কোৱা হৈছে এজন ব্যক্তি আহিছিলে আজি আমি আনঅফিচিয়েলি যদি আমি আচলতে তেওঁ কৈছে যে বিভিন্ন সময়ত আৰক্ষীক বহুজনে আচলতে অৱগত কৰিছিলে, কিন্তু এই বিষয়সমূহ আৰক্ষীয়ে আচলতে সহজভাৱে লৈছে, ট্ৰেডিং এপত চলে বুলি তেনেধৰণৰ বিষয়েও উত্থাপন হৈছে। কিন্তু এতিয়া যেতিয়া মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিলে, মুখ্যমন্ত্ৰী কঠোৰ হ'ল, তাৰ পাছতে আচলতে ট্ৰেডিং এপত জড়িত হৈ থকা বা ট্ৰেডিঙৰ যোগেদি ধন আচলতে সংগ্ৰহ কৰা যিটো প্ৰক্ৰিয়া, ছেবিৰ গাইডলাইন ফ'ল' নকৰাকৈ ধন সংগ্ৰহৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াৰ আচলতে যি এক প্ৰকাৰে ক'ব লাগিব বেআইনী প্ৰক্ৰিয়া, সেই বেআইনী প্ৰক্ৰিয়াটোৰ যি লোকসকল জড়িত হৈছে, এজনৰ পাছত এজন বাহিৰলৈ ওলাই আহিছে, স্পষ্ট হৈছে, ছবিবোৰ ওলাই আহিছে, তাতেই প্ৰথমতে বিশাল ফুকন ডিব্ৰুগড়ৰ ৰঞ্জিত কাকতি ওলালে, তাৰপাছত এই যিটো ট্ৰেডিং এফেক্টছ বুলি যিটো কোম্পানী আছে সেইটো কিন্তু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰা আচলতে নিয়ন্ত্ৰণ হয় আৰু সেইটোৰ গুৰগাঁও, নয়দাৰ লগতে গুৰগাঁও ইত্যাদি ঠাইৰ পৰা আচলতে দেশত নিয়ন্ত্ৰণ হয় আৰু ৰাজ্যৰ যি ফাউণ্ডাৰ আছিলে বুলি জনা যায়, কাৰণ যিসকল বিনিয়োগকাৰী ট্ৰেডিং এফেক্টছত তেওঁলোকে এতিয়া কৈছে, এতিয়ালৈকে তেওঁ কেমেৰা সন্মুখত অহা নাই কিন্তু তথ্য সংগ্ৰহ কৰিছে, তথ্য যোগান ধৰিছে, তেওঁলোকে কৈছে যে এই ট্ৰেডিং এফেক্টছ হৈছে ট্ৰেডিং এফেক্টছৰ যিকেইগৰাকী ব্যক্তি, যিকেইগৰাকী ব্যক্তি আছিলে ফাউণ্ডাৰ, এজন হৈছে প্ৰফুল্ল বৰা, যিগৰাকী মই উল্লেখ কৰিছোঁ যে তেওঁ স্বাস্থ্য বিভাগৰ কৰ্মচাৰী, তেওঁ বৰ্তমানলৈকে আচলতে পলাতক অৱস্থাত আছে বা তেওঁলোকৰ যোগাৰ সূত্ৰ স্থাপন হোৱা নাই, আৰক্ষীয়ে হয়তো তদন্ত প্ৰক্ৰিয়াত আনিব তেওঁক। আনগৰাকী হৈছে যি ৰঞ্জিত কাকতি, আচলতে তেওঁক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। আৰু একে সময়তে ক'ব লাগিব যে ট্ৰেডিং এফেক্টছৰ জালত পৰা বহু লোক আচলতে বিনিয়োগকাৰী গোটেই ৰাজ্যতে আছে, কাৰণ 1,00,000 মানুহ জয়ন্ত, যদি 1,00,000 মানুহ ৰঞ্জিত কাকতিৰ তলতেই আছে তেনেহ'লে আন কেইজন যিগৰাকী প্ৰফুল্ল বৰা আছে বা আন অন্যান্য লোক আছে ট্ৰেডিং এফেক্টছত,
কিমান মানুহ ৰাজ্যত আসলে ট্ৰেডিং এফেক্টছত ধন বিনিয়োগকাৰী হিচাপে আছে বা ধন দিয়া হিচাপে আছে, তেওঁলোকৰ ধনসমূহ কি হ'ব বা এই ধনসমূহ কোনে পাব, কেনেকৈ পাব, ক'ৰ পৰা পাব, সেইসকলে সেই প্ৰশ্নবোৰো এতিয়া আহি পৰিছে। বহু লোকে আসলে চিন্তাটো আছে ধনখিনি কি হ'ব। ট্ৰেডিং এফেক্টছৰ কালি নিশা যেতিয়া ৰঞ্জিত কাকতিক গ্ৰেপ্তাৰ কৰাৰ খবৰ বিয়পি পৰিছিলে, সংবাদ মাধ্যমত প্ৰচাৰ হৈছিলে, ট্ৰেডিং এফেক্টছৰ বহু লোক নিশালৈকে এই ডিব্ৰুগড়ৰ সদৰ থানা চৌহদত আছে, এই চৌহদৰ বাহিৰত আচলতে ফুটফাতে ফুটফাতে তেওঁলোক ৰৈ আছিলে। বিভিন্ন চৰকাৰী কৰ্মচাৰীও আছে তাত, ক'ব লাগিব স্বাস্থ্য বিভাগৰ কৰ্মচাৰীও আছে, এইসকল লোকে আচলতে এটা কথা কিন্তু জয়ন্ত মই ক'ব খুজিম যে হঠাৎ পইচা লৈ শ্বৰ্টকাটত আচলতে পইচা পাই ধনী হোৱাৰ যি প্ৰৱণতা, সেয়া মানুহক আচলতে এনেধৰণৰ এটা পৰিস্থিতিলৈ আনিব পাৰে। সেইখনো এখন ছবি কিন্তু এই হঠাৎ ধনী হোৱাৰ যিটো প্ৰৱণতা, দুই এজন মানুহ ধনী হৈ গ'ল বা ধনী হৈ কিন্তু আজি কি ছবি হৈছে সেইটোও ক'ব লাগিব, আৰু সেইসকলৰ ভৱিষ্যত কিবা এনেধৰণৰ জনমানসত তেওঁলোকৰ স্থান কি এতিয়া সেয়া প্ৰমাণ হৈ গৈছে। আৰু বিনিয়োগকাৰীসকলে হয়তো লাহে লাহে ওলাই আহিব, মুখ খুলিব, তাৰ সমান্তৰালকৈ মুখলজ্জাৰ কাৰণে একাংশ বিনিয়োগকাৰী এতিয়াও মুখ খোলা নাই বা আহিব বিচৰা নাই। সমান্তৰালকৈ চুমি বৰাৰ ক্ষেত্ৰত বা বিশাল ফুকনৰ ক্ষেত্ৰত যদি কোৱা হয়, বহুখিনি ছবি জগতৰ লগত জড়িত অভিনেতা অভিনেত্ৰী কলা কুশলীও আনকি বিনিয়োগ কৰাৰ কথা পোহৰলৈ আহিছে, গতিকে মুখলজ্জাৰ বাবে সেইসকলে হয়তো এতিয়াও পোহৰলৈ অহা নাই বা মুখ খোলা নাই। নিশ্চয় আচলতে আৰু শুনাও গৈছে যে বিভিন্ন ধৰণৰ কলা কুশলী আচলতে এইসমূহ বিষয়ত জড়িত, অৱশ্যে আৰক্ষীৰ তথ্য প্ৰমাণৰ ভিত্তিতহে আচলতে সেইসকলৰ নামসমূহ পোহৰলৈ আহিব পৰৱৰ্তী সময়ত। হয়তো কোনো লোক আচলতে এই মুখলজ্জাত, যে আপুনি কোৱাৰ দৰে মুখলজ্জা ঢাকিবলৈ আচলতে ওলাই নাহিবও পাৰে, এনে বহু লোক থাকিও যাব পাৰে। আৰু এষাৰ কথা যে ধন ক'ৰ পৰা আহিছে, ধনৰ উৎসটো কি, মই বিনিয়োগ কৰিছোঁ বা তেনেধৰণে এজন মানুহে জানিবা বিনিয়োগ কৰিছে কিন্তু সেই তেওঁ সেই ইমান বৃহৎ পৰিমাণৰ ধন বিনিয়োগ কৰিবলৈ পালে ক'ৰ পৰা, সেইবোৰ বিষয়েও কিন্তু আৰক্ষীয়ে চাব। সেইবাবে আচলতে বহু বিষয় আচলতে বহুজন আচলতে হয়তো মুখলজ্জাৰ বা এনেধৰণৰ কথাৰ পৰা সাৰিবলৈ হয়তো এনেধৰণৰ ষ্টক বজাৰত লগোৱা বা শ্বেয়াৰ মাৰ্কেটত লগোৱা বা ট্ৰেডিং এফেক্টছত লগোৱা এই এনেধৰণৰ পইচাৰ যাতে সূত্ৰটো ওলাই নপৰে। অধিকাংশ লোক আচলতে যদিও কষ্ট উপাৰ্জিত ধন, তাৰ মাজত কিন্তু বহু লোক এনেও আছে হয়তো থাকিব পাৰে যিসকল লোকে আচলতে যি পইচা যি বিনিয়োগ কৰিছে যি ট্ৰেডিং এফেক্টছ বা ইত্যাদি অন্যান্য অনলাইন এপত আচলতে বা অনলাইন ট্ৰেডিং ব্যৱস্থাত লগাইছে, সেইসমূহ ধনৰ উৎস কি, ক'ৰ পৰা আহিলে ইমান বৃহৎ বৃহৎ ধন, সেইসমূহ ধনৰ আচলতে তথ্যও বাহিৰলৈ পোহৰলৈ অহাৰ সম্ভাৱনা আছে, নিশ্চয় সম্ভাৱনা থাকিব। আৰু আৰক্ষীৰ তৎপৰতাত মানি ট্ৰেডিং ব্যৱসায়ীৰে কোটি কোটি টকা লুণ্ঠন চলোৱা এইসকল তথাকথিত এইসকল স্বয়ম্ভূ এইসকল ট্ৰেডাৰৰ এতিয়া মুখা নিশ্চয় খোল খাব আৰক্ষীৰ তদন্তত, আৰক্ষীৰ তৎপৰতাত। জেছিম, ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত আপোনাক। ইফালে আজি চি জে এম আদালতত হাজিৰ কৰোৱা হ'ব প্ৰবঞ্চক স্বপ্নীল দাসক। দিছপুৰ আৰক্ষীয়ে পুনৰ স্বপ্নীলক 14 দিনৰ বাবে নিজৰ জিম্মাত বিচাৰি আদালতত জনাব আবেদন। ইফালে স্বপ্নীলক দিছপুৰ থানাত মাৰাথন জেৰা অব্যাহত। আৰক্ষীৰ পুৱতি নিশা স্বপ্নীলৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছে। 20 ঘণ্টাৰ জেৰাৰ অন্তত স্বপ্নীলক গ্ৰেপ্তাৰ কৰিছিল দিছপুৰ আৰক্ষীয়ে। স্বপ্নীলৰ দিছপুৰৰ ছুপাৰ মাৰ্কেটত থকা কাৰ্যালয় চিল কৰি দিয়া হৈছে। ছুপাৰ মাৰ্কেটত টি এফ এ এল নামৰ শৈক্ষিক প্ৰতিষ্ঠান খুলিছিল স্বপ্নীলে। স্বপ্নীল দাসৰ তৃতীয়খন বিলাসী বাহনো জব্দ কৰা হৈছে। গুৱাহাটী বিশ্ববিদ্যালয়ৰ চৌহদৰ পৰা জব্দ হৈছে স্বপ্নীলৰ বগা ৰঙৰ বি এম ডব্লিউ এখন বাহন। পূৰ্বে জব্দ কৰিছিল বিলাসী মাৰ্চিডিজ বেঞ্চ আৰু লেণ্ড ৰোভাৰ ডিফেণ্ডাৰ নামৰ বাহন দুখন। সোমবাৰে নিশা বেলতলাৰ পৰা আটক কৰিছিল স্বপ্নীলক। শিৱসাগৰৰ স্বপ্নীলৰ বিৰুদ্ধে কোটি কোটি টকা আত্মসাত কৰাৰ অভিযোগ উত্থাপন হয়। ট্ৰেডিঙৰ নামত বিভিন্নজনৰ পৰা ধন আত্মসাত কৰিছিল স্বপ্নীলে। ব্লেক ষ্টোন নামৰ ট্ৰেডিং এপৰ জৰিয়তে লুণ্ঠন চলাইছিল স্বপ্নীলে। এজন লোকৰ পৰা 17 লাখ টকা লুণ্ঠন কৰাৰ অভিযোগ। আনহাতে হাতীগাঁৱৰ ৱাছিম আলম নামৰ এজনৰ পৰা লুট কৰিছিল 24 লাখ টকা। দিছপুৰ আৰক্ষী থানাত ৰুজু হৈছিল স্বপ্নীলৰ বিৰুদ্ধে গোচৰ। সতীৰ্থ সাংবাদিক দীপাংকৰ দাসৰ সৈতে সংযুক্ত হ'ম। দীপাংকৰ, এনেদৰে ট্ৰেডিঙৰ নামত আলাউদ্দিনৰ চাকি লাভ কৰি যেন একে নিশাই এইসকল ট্ৰেডাৰ, এইসকল ট্ৰেডিং এক্সপাৰ্ট বুলি নিজকে পৰিচয় দিয়া এইসকল স্বয়ম্ভূ এনিশাৰ ভিতৰতে ধনী হৈছিল, কোটি কোটি টকা আত্মসাত কৰিছিল স্বপ্নীলক আজি আদালতত হাজিৰ কৰাৰ সম্ভাৱনাৰ কথা আপুনি জনাইছে। চি জি এম আদালতত হাজিৰ কৰোৱা হ'ব 14 দিনৰ জিম্মাত বিচাৰিব আৰক্ষীয়ে। আৰু কি কি তথ্য আছে? প্ৰথমে ক'ব বিচাৰিছোঁ যে ট্ৰেডিং যিটো বিজনেছ সেয়া ইলিগেল নহয়, তাক সুচাৰুৰূপে যদি নথি পত্ৰ ঠিকে থাকে তেতিয়াহ'লে ট্ৰেডিঙৰ জৰিয়তে বহু লোকে বহু টকা উপাৰ্জন কৰিছে। কিন্তু উপাৰ্জনৰ যিটো পথ, সেই পথটোত কিছু
পাক অথবা টেৰা বেকা কৰি যেতিয়া কিছু অনৈতিক কাৰ্যকলাপত নিজে লিপ্ত হৈ পৰিব তেতিয়া এনে একাংশৰ উদাহৰণ আমি দিব পাৰোঁ। যি উদাহৰণ যদি আমি মনত পৰে, 17 দিন পূৰ্বে গুৱাহাটী ত্যাগ কৰা এটা মহাধুৰ প্ৰবঞ্চক দীপাংকৰ বৰ্মন প্ৰায় 4,000 কোটি টকা লুণ্ঠন কৰি গুৱাহাটীৰ পৰা নিশাটোৰ ভিতৰতে নাইকিয়া হৈ পৰাৰ নিচিনা ঘটনা সংঘটিত হ'ল। মাটি ফুটি ওলোৱাৰ নিচিনাকৈ দীপাংকৰ বৰ্মনৰ বিলাসী যিখন স্কৰ্পিঅ' বাহন সেয়া গুৱাহাটীৰ ক্লাবৰ মাজমজিয়াত অতি ব্যস্ত ৰাজপথৰ পাৰতে উদ্ধাৰ হৈছিল। কিন্তু তাৰ পিছতো আজি 18 দিন হৈ গ'ল, আৰক্ষীয়ে কিন্তু দীপাংকৰ বৰ্মনৰ কিন্তু কোনো সুমূহূৰ্ত উলিয়াবলৈ সক্ষম নহ'ল। তাৰপিছত যদি আমি চাওঁ বিশাল ফুকন, তাৰপিছত আমি তেজপুৰৰ কাহিনী, তাৰপিছত আমি ধুবুৰীৰ কাহিনী, ইটোৰ পিছত ইটো কাহিনী ফাদিল হৈ আছে। আৰু ঠিক একেদৰে গুৱাহাটী মহানগৰীৰ মাজমজিয়াত শৈক্ষিক প্ৰতিষ্ঠান খুলি এক প্ৰকাৰ লুণ্ঠন চলোৱা এটা প্ৰবঞ্চকক এই মুহূৰ্তত দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু তেওঁক অধিক সোধপোছৰ বাবে, অধিক তদন্ত প্ৰক্ৰিয়াটো সঠিক দিশত আগবঢ়াই নিবৰ বাবে কিন্তু আৰক্ষীয়ে 14 দিন সময় বিচাৰিছে। অৰ্থাৎ আজি দুপৰীয়াৰ ভাগত যেতিয়াই স্বপ্ননীল দাসক চি জি এম কোৰ্টত হাজিৰ কৰোৱা হ'ব তেতিয়া তেওঁক 14 দিনৰ বাবে পুনৰ নিজৰ জিম্মাত বিচাৰি আবেদন কৰিব ন্যায়ালয়ত। আৰু তেতিয়াই গোটেই ছবিখন স্পষ্ট হৈ পৰিব যে কিমান দিনৰ বাবে স্বপ্ননীল দাসক আৰক্ষীৰ জিম্মাত লৈ প্ৰেৰণ কৰা হয়। কিন্তু সচৰাচৰ আমি এনেকুৱা ধৰণৰ ক্ৰাইমৰ আমি বাতৰি সম্প্ৰচাৰ কৰোঁ বা বাতৰি আমি সংগ্ৰহ কৰোঁ তেতিয়া আমি দেখোঁ যে কিমান দিনৰ বাবে আৰক্ষীয়ে জিম্মাত বিচাৰে। হয়, যদি আৰক্ষীৰ অনুসন্ধান যদি সঠিক দিশত আগবাঢ়িছে তেতিয়াহ'লে মেক্সিমাম এটা দিন যদি আমি নিৰ্ধাৰণ কৰিব পাৰোঁ তেতিয়াহ'লে 5 বা 7 দিনৰ ভিতৰত। কিন্তু আচৰিত কথা, স্বপ্ননীল দাসক কিন্তু আৰক্ষীয়ে 14 দিনৰ বাবে নিজৰ জিম্মাত বিচাৰিব। অৰ্থাৎ তেওঁৰ পৰা আৰু এনে বহু অধ্যায়ৰ যি দুৰ্নীতিৰ পৃষ্ঠা সেয়া হয়তো আৰক্ষীয়ে অনুসন্ধান চলাবলৈ বাকী আছে, যাৰ বাবে তেওঁলোকে কিছু সময় বিচাৰিছে আৰু সেই সময় আৰক্ষীয়ে নিৰ্ধাৰণ কৰিছে যে তেওঁলোকে 14 দিনৰ বাবে স্বপ্ননীল দাসক পুনৰ নিজৰ জিম্মাত বিচাৰিব। গতিকে আদালতে তেওঁক কিমান দিনৰ বাবে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰে সেয়া হয়তো বিয়লিৰ ভাগত ছবিখন স্পষ্ট হৈ পৰিব। কিন্তু পুনৰ কৈছোঁ, তেওঁৰ তৃতীয়খন বিলাসী বাহন গুৱাহাটী ইউনিভাৰ্চিটিৰ চৌহদৰ পৰা উদ্ধাৰ কৰা হৈছে। কোনে কিদৰে তাত এৰি গ'ল বা কোনে কোন সতীৰ্থ বন্ধুৱে কোনোবাই ব্যৱহাৰ কৰিছিল নেকি সেই BMW বাহনখন, এই ধৰণৰ বিষয়টো কিন্তু এই সমগ্ৰ অনুসন্ধানৰ প্ৰক্ৰিয়াটোৰ মাজলৈ আহিব। কিন্তু কম, স্বপ্ননীল দাস তেওঁৰ ছুপাৰ মাৰ্কেটত থকা শৈক্ষিক প্ৰতিষ্ঠানখনো বৰ্তমান আৰক্ষীৰ বিভাগে বৰ্তমান চিল কৰি দিয়াৰ খবৰ আমি দৰ্শকসকলক জনাইছোঁ। কিন্তু যিসকল তেওঁৰ ষ্টুডেণ্ট বুলি দাবী কৰি যোৱাকালি আমি এটা পৰিৱেশ দেখিছিলোঁ যে দিছপুৰ আৰক্ষী চৌহদত প্ৰায় 100+ স্বপ্ননীলৰ এনেকুৱা শিক্ষাৰ্থী আহি ভিৰ কৰিছিল। তেওঁলোকে সংবাদ মাধ্যমৰ কেমেৰাৰ সন্মুখত মন্তব্য দিছিল যে তেওঁলোকৰ শিক্ষক, তেওঁলোকৰ শিক্ষাগুৰু স্বপ্ননীল কোনোদৰে এই প্ৰবঞ্চনাৰ কাৰবাৰৰ সৈতে জড়িত নহয়। তেওঁ এজন নিকা শিক্ষক, তেওঁ খুব সুশৃংখলাবদ্ধভাৱে, তেওঁ নীতিগতভাৱে তেওঁ ট্ৰেডিঙৰ ব্যৱসায়খন চলাই আছে বা শিক্ষাদান তেওঁ চলাই আছে। কিন্তু আজিৰ ডেটত এতিয়া প্ৰায় সময় প্ৰায় 9:30 উকলি গৈছে, কিন্তু যোৱাকালিও আমি একেই ধৰণৰ পুৱাৰে পৰা আমি দিছপুৰৰ যি থানা চৌহদত উপস্থিত আছিলোঁ। কিন্তু এক প্ৰকাৰ হাহাকাৰময় পৰিৱেশ হৈছিলে। বাৰম্বাৰ তেওঁলোকে আৰক্ষীক দাবী জনাইছিলে যে স্বপ্ননীলক আপোনালোকে এৰি দিয়ক, স্বপ্ননীলে এই সমগ্ৰ প্ৰবঞ্চনাৰে তেওঁ জড়িত নহয়। কিন্তু যেতিয়া বিয়লিৰ ভাগত, সন্ধিয়াৰ ভাগত যেতিয়া আৰক্ষীয়ে আনুষ্ঠানিকভাৱে স্বপ্ননীলক গ্ৰেপ্তাৰৰ কথা প্ৰকাশ কৰিলে তেতিয়া কিন্তু এই স্থান তেওঁলোকে অতি নিৰ্লজ্জভাৱে তেওঁলোকে ত্যাগ কৰিছিলে। যিসকল শিক্ষাগুৰুৱে আনকি সাংবাদিকক তেওঁলোকে নীতি শিক্ষা দিছিলে যে আপোনালোকে কিয় এই কেমেৰা বুম হাতত লৈ আপোনালোকে সাংবাদিকতা কৰি আছে, ট্ৰেডিঙৰ জৰিয়তে আপোনালোকে পইচা বিনিয়োগ কৰক, আপোনালোকেও চাগে মাৰ্চিডিজ বা BMW নিচিনা বিলাসী বাহন কিনিব পাৰিব। কিন্তু উত্তৰণ, পুনৰ মই জয়ন্ত সেই কথাটো ক'ম যে মানুহৰ উত্তৰণ সাংঘাতিকভাৱে যেতিয়া পৰিৱৰ্তন হ'ব তেতিয়াই কিন্তু সকলোৰে চকুত পৰে। আৰু সেই চকুত পৰা ধৰণে কিন্তু আমি বিভিন্ন উদাহৰণ দিব পাৰোঁ, সেয়া বিশাল ফুকনে হওক, দীপাংকৰ বৰ্মনে হওক, সেয়া স্বপ্ননীল দাসৰ কথাই কওক, অথবা চুমি বৰা বা তাৰ্কিক বৰা। কিন্তু চুমি বৰা, তাৰ্কিক বৰা এতিয়াও ক'ত লুকাই আছে সেয়া কিন্তু আৰক্ষীয়ে এই মুহূৰ্তত তেওঁলোকক বিচাৰি এক প্ৰকাৰ হাইৰাণ। কাৰণ ডিব্ৰুগড় আৰক্ষী, গুৱাহাটী আৰক্ষীক অনুৰোধ জনাইছে যে চুমি বৰাক আৰু তাৰ্কিক বৰাক বিচাৰি উলিয়াই দিব লাগে। কিন্তু তেওঁলোকৰ গুৱাহাটীত থকা দুটাকৈ ফ্লেটত বৰ্তমান তলা ওলমি আছে, তলাবন্ধ অৱস্থাত তেওঁলোকে ক'ত সেই বৰ্তমান তেওঁলোকে গৈ আত্মগোপন কৰিছে সেয়াও এই মুহূৰ্তত আৰক্ষী গৈ বিপাঙত পৰিছে গোটেই বিষয়টোক লৈ। কিন্তু পুনৰ কৈছোঁ, স্বপ্ননীল দাস তেওঁৰ হয়তো আৰু বহু কুকীৰ্তি বা তেওঁৰ আৰু বহু এনে প্ৰবঞ্চনৰ কাহিনী হয়তো ফাদিল হ'ব পাৰে। কিছু সময়ৰ পিছত এই আৰক্ষী থানাতে, দিছপুৰ থানাতে শীৰ্ষ আৰক্ষী বিষয়া আহি উপস্থিত হ'ব। পুনৰ আজি তেওঁক এটা বেলা তেওঁক জেৰাৰ সন্মুখীন কৰাব। গতিকে জয়ন্ত আপডেট থাকিব, আমি দৰ্শকসকলক জনাই যাম। জয়ন্ত ধন্যবাদ। দীপাংকৰ, লাইভ আৱৰত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। সময় হৈছে এটা বাণিজ্যিক বিৰতি।